আজি আপোনালোকৰ ওচৰত আৰু এটা ভিডিঅ' লৈ আহিছোঁ। মোৰ এই ঘৰখনত গাঁথনি কাম চলি আছে, ওপৰত কিমানটো আগবাঢ়িছে আপোনালোকক আৰু কি চিষ্টেম গাঁথনিটো কেইটা কৰি আছোঁ আপোনালোকক। আমাৰ এতিয়া কাম ইমানলৈকে আগবাঢ়িছে, চৌকাঠবিলাক বঢ়াইছোঁ আৰু কিমান চাইজৰ চৌকাঠ কেনেকুৱা বঢ়াইছোঁ আপোনালোকে চাব পাৰিব। একফালৰ পৰা চাওক, এইটো হ'ল চিৰি, এইটো ষ্ট্ৰেকেচ। আমাৰ এইফালেদি আহিলোঁ, আহি পেলাই ষ্ট্ৰেকেচৰ কাণত আমাৰ এই ৱালখন, এই ৱালখন কিন্তু একচুৱেলি সেইফালে লিণ্টাৰৰ হেৰিটো নাথাকে, ইয়াত লিণ্টাৰৰ হেৰিটো আছে, কিন্তু যিমানলৈকে আপোনালোক যায় লিণ্টাৰটো যিমানলৈকে যায় আমি ইমানলৈকে নিম। নি পেলাই তালৈকে আমি এইটো তালৈ কৰিব লাগিব, নহ'লে ৱালখন কি হ'ল হাইটটো বেছি হৈ গ'ল। এই ৱালখন একচুৱেলি 7 ফুটৰ ওপৰত যাব নালাগে, হাইট 7 ফুটৰ ওপৰত গুচি গ'লে লিণ্টাৰ এটা দিবই লাগিব। আমি এইটো চিষ্টেমৰ কাৰণে এইটো, আৰু মেইন দৰ্জাটো আমাৰ মেইন এণ্ট্ৰিটো এইটো হ'ব, এইটো দৰ্জা হ'ব, এইটো 4.5 ফুটীয়া দৰ্জা এটা বহিব। এতিয়া আমি মেইন সোমাই পেলাই আমি কি পালোঁ, ড্ৰয়িং আৰু ডাইনিং, ড্ৰয়িং ডাইনিং একেলগত আপোনালোকক দেখাই আছোঁ। এইটো ড্ৰয়িং ডাইনিং ৰুম, ড্ৰয়িং ডাইনিঙৰ আমাৰ গাঁথনিবিলাক গাঁথনিবিলাক ইমানটো আগবাঢ়িলে। তাৰপিছতে আগফালৰ চৌকাঠটো বহালোঁ, আগফালৰ যিটো আমাৰ বাৰিন্দা সেইটো আপোনালোকক দেখাই আছোঁ। বাৰিন্দা চৌকাঠটো একচুৱেলি এইখন হ'ব বাৰিন্দা, ইয়াত এটা দুপলীয়া খিৰিকী বহিব, এইখনত দুপলীয়া এটা খিৰিকী বহিব, মানে ছেম তলৰ ফ্ল'ৰটো যেনেকুৱা বনোৱা আছে তেনেকুৱা। আৰু মেইন এইটো দৰ্জা পৰিলে এইখিনিত, এইটো একচুৱেলি 4.5 ফুটীয়া দৰ্জা, 4.5 ফুটীয়া দৰ্জা, দুপাল্লা হ'ব, এপলীয়া নহয় দুপলীয়া, দুপলীয়া চিষ্টেম এইটো হেৰি হ'ল। তাৰপিছতে আমাৰ এই খুঁটাটোৰ পৰা আমি এই জেগাখন ৰাখিছোঁ, চাওক এই ৱালখন আমি বাহিৰ প্লাছ কৰিলোঁ আৰু এইটো কৰিলোঁ সেইটো ছাইডৰ প্লাছ। এইটো কৰাৰ কাৰণ হ'ল আমি এনেক ইয়াত সৰু সৰুকৈ আমি চেলেপ দিম, চেলেপ দি পেলাই লাইটিঙৰ ব্যৱস্থা কৰিব, সৰু সৰু লাইটিং থাকিব জেগা জেগা চেলেপ দিওঁতে, চেলেপটো আমাৰ ইমানটোলৈকে আহিব, আহিলে ধৰক আমাৰ 2 ফুট 3 ফুট মূৰে মূৰে আমি তেনেকুৱা চেলেপ দিম আৰু সৰু সৰু লাইটিঙৰ হেৰি কৰিম। সেইকাৰণে এই জেগাখন এনেকুৱা চিষ্টেমত ৰাখিছোঁ, সেইটো আপোনাৰ ড্ৰয়িং ডাইনিঙত তেনেকৈ ৰাখিলে দেখিবলৈ ভাল লাগে আৰু। তাৰপিছতে আপোনালোকক মই গোটেই এবাৰ ওপৰ ওপৰে কামটো দেখাই লওক। মই প্ৰথমে এবাৰ এৰিছিলোঁ, কিন্তু প্ৰথমে এৰিছিলোঁ তেতিয়া কামটো অপেনিং কৰা টাইমত, এতিয়া কামটো আমাৰ লিণ্টাৰলৈকে যেতিয়া উঠিলে আপোনালোকক পূৰা এবাৰ দেখাই দিছোঁ গোটেই ঘৰখন, আৰু চৌকাঠৰ চাইজবিলাকো আপোনালোকক দেখাম, আৰু বাহিৰত আমি বাহিৰ চৌকাঠবিলাক কি লগাই আছোঁ সেইকেইটাও আপোনালোকক দেখাম, আৰু লেট্ৰিন বাথৰুমত কি চৌকাঠ লগাই আছোঁ সেইটো আপোনালোকক দেখাম। এতিয়া মই এইটো চাওক, এইটো হ'ল লেট্ৰিন বাথৰুম। তে লেট্ৰিন বাথৰুমৰ সন্মুখত আমি আপোনালোকক সদায় এইটো কথাই কৈ থাকোঁ, লেট্ৰিন বাথৰুমৰ সন্মুখত অলপ জেগা আমি ৰাখি দিওঁ। জেগাটো ৰাখোঁ কেলৈ, ইয়াত ধৰক লেট্ৰিনত কোনোবা গ'ল, গৈ পেলাই তাত আহি পেলাই পাৰপষ্টটো সেইখিনি জেগাত থৈ সেই পাৰপষ্টটো তাত থাকিব, তাত পৰিখন মুচি পেলাই বা চপল টপল থৈ আৰামত বেডৰুমত বা ড্ৰয়িং ৰুমত তেনেকৈ সোমাব পৰাকৈ আমি এই জেগাখন ৰাখি দিওঁ। আকৌ ইয়াৰ পৰা আমাৰ এটা বেডৰুমৰ এণ্ট্ৰিটো চাওক, বেডৰুমৰ দৰ্জাখন আমি এনেকুৱাত দি দিলোঁ। এনেকুৱাত দিয়াৰ কাৰণে কি হ'ল, আমাৰ সেইফালে এই ৱালখনত, ৱালখনত দৰ্জা দিলে কি হ'ব, জেগাখন মাৰ খায়, সেইকাৰণে আমি এইখন জেগা যেতিয়া আছে এইখন জেগাতে আমি বেডৰুমৰ দৰ্জাটো দি দিলোঁ। আৰু বেডৰুমৰ এইবোৰ দৰ্জা চাইজ একচুৱেলি চৌকাঠৰ চাইজ আমাৰ 6.3 হয়, 6.3 মানে প্লাছ হ'ব, তাত কোনো নাচ নোলায়, কাইনিজবোৰ ওলাই নাথাকে, চব ৱালবিলাক প্লাছ হৈ গুচি যাব। এতিয়া আমাৰ তেনেকুৱা বাথৰুমত চাওক, বাথৰুমৰ আমি চৌকাঠবিলাক চব PVC চৌকাঠ হয় এইবোৰ, এইবোৰ একচুৱেলি কাঠৰ নহয়, এইবোৰ PVC হয়। PVC চৌকাঠবোৰ আমি কেনেকুৱা চিষ্টেম লগাইছোঁ আপোনালোকে চাব। এইবোৰ লগালে কি হয়, এইবোৰ বাথৰুমত থাকিলে পানী আৰু পানী চানি পৰিলেও বেয়া নহয়। আকৌ পাল্লাখনো তেনেকুৱাই হ'ব, PVC হ'ব, ৱাটাৰপ্ৰুফ হ'ব। লেট্ৰিন বাথৰুমটো কিমান ডাঙৰ সেইটো আপোনালোকক কৈ দিছোঁ, এইটো ভিতৰ 6 ফুট বাই 8 ফুট আছে, 6 ফুট 8 ফুট ধুনীয়াকৈ চলি যায়, সেইকাৰণে আমি 6 ফুট 8 ফুট এই লেট্ৰিন বাথৰুমখন ৰাখিলোঁ। তাৰপিছতে মই এই ৰুমটোৰ ভিতৰত গৈ আছোঁ, ৰুমটো আপোনালোকক এবাৰ দেখাই লওক। জাষ্ট এতিয়া চব খিৰিকীবিলাক ফিটিং কৰিলোঁ, বাঁহবিলাক এতিয়াও দি থোৱা আছে, বাঁহবোৰ আঁতৰা নাই। তে খিৰিকীবিলাক চব ডাঙৰ ডাঙৰ খিৰিকী, সৰু খিৰিকী নহয়, খিৰিকী কিন্তু আমাৰ বহুত ওখৰ, 6 ফুট ওখৰ খিৰিকী আমি দিলোঁ। আমি 4.5 ফুটীয়া বা 5 ফুটীয়া তেনেকুৱা খিৰিকী দিয়া নাই, কিন্তু ওপৰত আকৌ ভেণ্টিলেটাৰ আছে, সেইটো এক্সট্ৰা বহিব। এইটো চিষ্টেম আমাৰ ধৰক ৰুমবিলাকৰ, আৰু এই ৰুমৰ চাইজটো আমাৰ 17 বাই 12 এই ৰুমৰ চাইজটো, এইটো হ'ল 12 আৰু এইটো হ'ল 17 ফুট। তে আমি এইটো কি, বিমবিলাক আমাৰ একচুৱেলি
মাজত পৰি গল বিম বিলাক মাজত পৰা কাৰণে আমাৰ এটো ফল সিলিং হৈ যাব ফল সিলিং দিবই লাগিব বিমবোৰ মাজত থাকিব নেপাই বেডৰুমত তাৰ পিছতে মোৰ এটো সাইড আৰু এটা এফালে আপোনালোকক দেখাই লৈছো এফালে কাম কৰি আছে একচুয়ালি কাম চলি আছে তে এটো হল কিচেন এটো আমাৰ কিচেন তাৰ পিছতে বাহিৰৰ এটো সক বাহিৰতো আমি পিভিসি দৰজাবোৰ পিভিসি চকাট লৈবোৰ বাহিৰতো আমি লগাই দিছো কেলে বাহিৰত ৰোদ পৰিব ৰোদত কাঠ দিলে বেন হৈ যায় আৰু ইয়াত বেচিনৰ কাৰণে কিন্তু গাঁথনি হৈ গৈছিল কৰি দিছিল এতিয়া এইখন জেগা আমি অলপ হেৰি কৰি দিলোঁ ইয়াত বেচিন এটা বহাবৰ কাৰণে জেগাটো ওলাই গৈ চকাটো আমি ছাইড কৰি দিলোঁ তাৰপিছতে মই আপোনাক এই বেডৰুমটোত আহিছোঁ এই বেডৰুমটো আপোনালোকে চাব এইটো এটা ডাঙৰ বেডৰুম একচুৱেলি এইটো বহুত ডাঙৰ বেডৰুম এইটো আপোনাৰ 18x13 আছে মই গোটেই কামটো আপোনালোকক এবাৰ দেখাই দিছোঁ